Well, for the next performance, I have a special connection with her. She's my mother. It's always a proud moment for any child to see their parents perform on stage. And today is the same type of moment for me. And I feel honored to introduce her for the next act. She is Kanon Horma. She is an active member of Hodo Ahom Lekika Homaro, and apart from being a poetess, she's a playwright, she's a director, she's an actress. These are the caps that she actively wears. Today she will be reciting a poem written by her for her newborn granddaughter Junuka. For those of you who don't know, Junuka is my and Chintano's 6-week-old daughter. Presenting Kanon Horma. Namaskar. Shraddhabajan Rais aru moromor kon moina semonia hot আপোনালোক সকলোটিকে মই বহাগ বিহুৰ শুভেচ্ছা জনালো বিদেশত থাকিও স্বদেশৰ এই জাতীয় সংস্কৃতি জাতীয় উৎসৱ বিহুটি আপোনালোকে ইমান সুন্দৰকৈ পালন কৰিছে সঁচাকৈ আপোনালোক ফলাগৰ পাত্ৰ মই এটি মোৰ নাতিৰ কাৰণে এটি কবিতা নিজে লিখা কবিতা এটি আবৃত্তি কৰিবলৈ ওলাইছো যদি ভুল ভ্ৰান্তি হয় আপোনালোকে ক্ষমা কৰিব কবিতাটিৰ নাম জুন জুন জুনুকা জুন জুন জুনুকা কপাই ৰুণ জুন নুপুৰ বজায় ইস্কেচিয়া কোলা কোলা চুলি মেলি মুখত গোলাপী হাঁহি হাঁহি কোন দেশলৈ আহিছা অকণি তুমিতো নেজানা অকণমানি ফুলেৰে উপচা দেশলৈ নতুন সাজেৰে বিদেশলৈ নতুন পৃথিৱী গঢ়িবলৈ আনিছো আদৰি তোমাক আজি মামামৰ গৃহলৈ পিতা দাদাৰ মৰম ভৰা কৰণীলৈ তুমি যে আলহী আহিছা এনে সুন্দৰ চামলি ধৰালৈ মই আইতা আহিছো শংকৰ ৰাজানৰ দেশৰ পৰা আনিছো তোমালৈ হিয়া ভৰা প্ৰেম প্ৰীতি মৰম ভনা অফুৰন্ত আশা ভৰসা বুঢ়ী আইৰ সাধুৰ বতৰা নিচুকনি গীত গাম জুনুকা হব সৰগৰ অপ্সৰা আজলি ভৰাই যাচিছো তোমাক অযুত আশী অঞ্জলি ভৰাই মাগিছো দয়াময় যুগে যুগে উজলাই ধৰণী শুৱনি কৰি জুনুকাৰ শবদত সৃষ্টি কৰা নিতে নৱ নৱ আলপনা ফুল ফুলাম ফুটফুটীয়া চোলা পিন্ধি খিলখিলাই হাঁহি হাঁহি পখিলাজনী কি যে সাজোন কাছে ৰুণ জুন নুপুৰ বজায় ফুলনি বাগিচাত নাচে জুন জুন জুনুকা কপাই ধন্যবাদ